নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মই মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আহক মোৰ এই চেনেলৰ জৰিয়তে আজি আপোনালোকক কেনেদৰে আপোনালোকে নিজৰ মোবাইলতে বন বিভাগৰ এই পদকেইটাত অনলাইন যোগে এপ্লাই কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ চাই লওক। আহক আপোনালোকে প্ৰথমে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ নিজৰ স্মাৰ্টফোনটোত সকলোৰে হাতত নিশ্চয় ক্ৰম ব্ৰাউজাৰ আছে। ক্ৰম ব্ৰাউজাৰত গৈ আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাৰ্চ বটনত গৈ পেলাই ইয়াত লিখা আছে, আপোনালোকে সুন্দৰভাৱে চাই লওক slprb.assam.in এইটো আপোনালোকে চাৰ্চ কৰি ল'ব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এইদৰে এটা এণ্টাৰফেচ দেখা পোৱা যাব। ইয়াত এতিয়া আপোনালোকে স্ক্ৰীণত দেখিছে এনেদৰে এটা এণ্টাৰফেচ দেখা পোৱা যাব। এই এণ্টাৰফেচটো দেখাৰ লগে লগে আপোনালোকে ওপৰত এই তিনিটা ডট আছে দেখিছে, এই তিনিটা ডটত গৈ আপোনালোকে ক্লিক কৰিব। এই তিনিটা ডটত গৈ আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখিব এনেকুৱা এটা ইণ্টাৰফেচ আহিব। তাত আপোনালোকৰ ডেস্কটপ ছাইটটো কৰি ল'ব। এই ডেস্কটপ ছাইটত আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তাত এইদৰে ইণ্টাৰফেচটো খোলা খাইছে। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব চাওক। এইটো এপ্লাই কৰাৰ আগতে আপোনালোকে এই এডভাৰটাইজমেণ্টটো চাই ল'ব। এডভাৰটাইজমেণ্টবিলাক ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি আপোনালোকে তাৰ ইনষ্ট্ৰাকশ্যন গোটেইবোৰ জানি ল'ব। আৰু যদি আপোনালোকে এডভাৰটাইজৰ বিষয়ে জানিব বিচাৰে ভালকৈ, তেতিয়া মোৰ আগৰ ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰে। তাৰপাছত এতিয়া আহক আমি ইয়াত এপ্লাইত যাম। এতিয়া এপ্লাইত যাবলৈ হ'লে এই কাষত দেখিছে ৰিমাৰ্কছত আছে অনলাইন পৰ্টেল ফৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ ইজ লাইভ নাও। ইয়াত গৈ পেলাই আপোনালোকে তলত দেখিছে ধুনীয়াকৈ এপ্লাই হিয়াৰ আছে। আমি ইয়াত এতিয়া এপ্লাই হিয়াৰত ক্লিক কৰিম। এপ্লাই হিয়াৰত ক্লিক কৰাৰ লগে লগে আমাৰ ইয়াত এটা এণ্টাৰফেচ আহিব। এই এণ্টাৰফেচত লিখা আছে চাওক সুন্দৰভাৱে এটা ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন দিছে। ইয়াত ইনষ্ট্ৰাকশ্যনটোত আপোনালোকে চাই লওক, ভালকৈ পঢ়ি চাই ল'ব ধুনীয়াকৈ। এই ইম্পৰ্টেণ্ট ন'টিচটোত আপোনালোকক কৈছে যে এইটো বিজ্ঞাপন 2016 চনত এবাৰ আহিছিলে। সেই 2016 চনত অহাৰ পিছত এতিয়া আমাৰ 2020 চনত আকৌ দিছে, কাৰণ সেইটো 2016 চনৰ ইণ্টাৰভিউ এতিয়ালৈকে পতা হোৱা নাই। এতিয়া আপোনালোকে যদি 2016 চনৰ এপ্লাইটোত সেইটোত এপ্লাই কৰিছে আৰু যদি আপোনালোকে ওপৰঞ্চি এতিয়া কেইটামান পদত এপ্লাই কৰিব বিচাৰে, যেনে আপোনালোক তেতিয়া মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিল, অৰ্থাৎ আপোনালোক এতিয়া গ্ৰেজুৱেশ্যন পাছ কৰিলে আৰু আপোনালোকে এতিয়া গ্ৰেজুৱেট লেভেলৰ হৈ এপ্লাই কৰিব বিচাৰিছে, তেন্তে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। আৰু সেইটো লিংক আপোনালোকৰ ইয়াত কি কৰিব লাগিব, এইবিলাক লিখা আছে ধুনীয়াকৈ 1/6/2020 পৰা আপোনালোকে সেইটো কাৰণে এপ্লাই কৰিব পাৰে, যদি আপোনালোকে ওপৰঞ্চিবোৰ এপ্লাই কৰিব বিচাৰে। আৰু যদি আপোনালোকে আগতে এপ্লাই কৰিছে তেন্তে আপোনালোকে ইয়াত এপ্লাই কৰিব নালাগে। ইয়াত সুন্দৰভাৱে লিখি দিছে, আপোনালোকে এই বস্তুটো ভালকৈ পঢ়ি চাই ল'ব। আহক এতিয়া আমি ইয়াত ক্লিক কৰি আমি এপ্লাই কৰোঁ। আগৰখিনিলৈ যাওঁ আহক। এতিয়া ইয়াত আমি ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগে লগে ইয়াত আহিছে, সুধিছে আপুনি পূৰ্বৰ বিজ্ঞাপন জনসংযোগ ইমান তাৰিখৰ অধীনত অৰ্থাৎ 2016 চনত আপোনালোকে কাঠমিস্ত্ৰী অথবা উভয় পদৰ বাবে আবেদন কৰিছিল নেকি, বনৰক্ষী বা কাঠমিস্ত্ৰী। এতিয়া মই ইয়াত এপ্লাই কৰা নাছিলোঁ, চ' মই এতিয়া কি লিখিব লাগিব, মই ন' দিম। আপোনালোকে যদি এপ্লাই কৰিছে য়েছ দিব, আপোনালোকে তেতিয়া কৰাৰ দৰকাৰ নাই। এতিয়া মই ইয়াত কৰা নাছিলোঁ আগতে, সেইকাৰণে মই ইয়াত ন' দিম। ন' দিয়াৰ লগে লগে আমাৰ এতিয়া এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিছে ৰেজিষ্ট্ৰেশ্যন। ইয়াত আমি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগত আপোনালোকে এই ইনষ্ট্ৰাকশ্যনটো ভালকৈ চাই ল'ব, পঢ়ি পেলাই ইনষ্ট্ৰাকশ্যনটো চাই ল'ব। চাই লৈ পেলাই আপোনালোকৰ ইয়াত কৈছে ফটো মেক্সিমাম চাইজ 200 KB লাগিব, মেক্স চাইজ আপোনালোকৰ ছিগনেচাৰ 100 KB ভিতৰত লাগিব। ইয়াত ধুনীয়াকৈ লিখা আছে, আপোনালোকে সুন্দৰভাৱে চাই ল'ব। এতিয়া আহক আমি ইয়াত আমি ৰেজিষ্ট্ৰেশ্যনটোলৈ আগবাঢ়োঁ। আহক আমি ৰেজিষ্ট্ৰেশ্যনটো কৰিম এতিয়া। চাওক আমি ইয়াত এতিয়া লিখিলোঁ ৰেজিষ্ট্ৰেশ্যনত নিজৰ নামটো ইয়াত আমি লিখি ল'লোঁ সুন্দৰভাৱে। তাৰপিছত লাষ্ট নেম লিখিলোঁ। তাৰপিছত আপোনালোকৰ ফোন নম্বৰ ইয়াতে দি দিব। তাৰপিছত আপোনালোকৰ এইফালে ইমেইল এড্ৰেছটো দি দিব, সকলোৰে আছে নিশ্চয়। ইয়াত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰটো দিব, এক্টিভ লাগিব। আৰু লগতে আপোনালোকে ইয়াত গ্ৰেজুৱেশ্যন নে হায়াৰ ছেকেণ্ডেৰী পাছ বা 10 পাছ, সেইটো আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যনটো দি দিব। আৰু ইয়াত আপোনালোকে কি কাষ্ট সেইটো লিখি দিব। আপোনালোকে এই বটনটোত ক্লিক কৰাৰ লগে লগে তাত আপোনালোকে ধুনীয়াকৈ কৰি ল'ব পাৰিব। তাৰপিছত ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত সুন্দৰভাৱে দি দিব। তাৰপিছত এতিয়া আহক আমি ৰেজিষ্টাৰটোত ৰেজিষ্টাৰত এনেদৰে আপোনালোকে ক্লিক কৰাৰ লগে লগে এইদৰে এটা ইণ্টাৰফেচ আহি গ'ল। চাই লওক আপোনালোকে সুন্দৰভাৱে। ইয়াত এতিয়া আপোনালোকৰ কৈছে ডু ইউ হেভ এ চাৰ্টিফিকেট ইন ষ্টেনোগ্ৰাফাৰ। ঠিক আছে, আপোনালোকৰ ষ্টেনোগ্ৰাফিৰ চাৰ্টিফিকেট আছে নেকি, যদি আছে আপোনালোকে য়েছ দিয়ক, যদি আপোনালোকৰ নাই ন' দিয়ক। ইয়াত এতিয়া মোৰ নাই, মই ন' দিছোঁ। আৰু নেক্সটত আপোনালোকক সুধিছে ডু ইউ হেভ এ চাৰ্টিফিকেট ইন ড্ৰাফ্টমেন। ড্ৰাফ্টমেনৰ আপোনালোকৰ চাৰ্টিফিকেট আছে নেকি, যদি আছে য়েছ দিয়ক, যদি নাই ন' দিয়ক। মোৰ নাই, মই ন' দিছোঁ। থাৰ্ডতে আপোনালোকক বিচাৰিছে ডু ইউ হেভ এ ট্ৰেড চাৰ্টিফিকেট ইন কাৰ্পেণ্ট্ৰি। আপোনালোকৰ কাঠমিস্ত্ৰীৰ কাৰণে কিবা চাৰ্টিফিকেট আছে নেকি কাঠমিস্ত্ৰী কৰাৰ আগতে, যদি আছে আপোনালোকে য়েছ দিয়ক, যদি নাই ন' দিয়ক। ইয়াত মই ন' দিছোঁ। ডু ইউ হেভ এ ভেলিড ড্ৰাইভিং লাইচেঞ্চ কম্পিটেণ্ট অথৰিটি অফ আছাম।
LMV or MMV আপোনালোকৰ LMV বা MMV ড্ৰাইভিং লাইসেন্স আছে নেকি যদি আছে আপোনালোকে ইয়েস দিয়ক যদি নাই আপোনালোকে নো দিয়ক মোৰ নাই মই নো দিছো ডু ইউ হেভ at least 3 years experience in elephant upkeeping আপোনালোকৰ এলিফেণ্ট আপকিপিঙৰ কাৰণে এক্সপিৰিয়েঞ্চ আছে নেকি যদি আছে আপোনালোকে ইয়েস দিয়ক আৰু যদি নাই আপোনালোকে নো দিয়ক মোৰ নাই মই নো দিছো এতিয়া হওক আপোনালোকে কি কৰিব লাগিব ইয়াত সুন্দৰভাৱে আপোনালোকে ইয়াত সাবমিটটো কৰি ল'ব লাগিব দেখিছে আপুনি ইয়াত ধুনীয়াকৈ সাবমিট আছে সাবমিটটো আমি কৰি লৈছোঁ সাবমিটটো কৰোঁতে অলপ ৰৈ ল'ব এনেকৈ তাৰপিছত এতিয়া আপোনালোকৰ ফাৰ্ষ্ট ষ্টেপটো আপোনালোকৰ এপ্লাই হৈ গৈছে এতিয়া আপোনালোকৰ ছেকেণ্ডটোত যাব লাগিব আপোনালোকে ইয়াত টোটেল 7টা ষ্টেপ হ'ব এতিয়া ছেকেণ্ড ষ্টেপটোত আপোনালোকে কি কৰিব লাগিব ইয়াত সুন্দৰভাৱে চাই লওক আপোনালোকে এতিয়া এইটো আপোনালোকে যিটো কোৱালিফিকেশ্যন আহিছে সেই কোৱালিফিকেশ্যনটোক লৈ আপোনালোকে কোনটো এপ্লাই কৰিব পাৰিব ইয়াত লিখি দিছে এতিয়া পোষ্টটো ফাৰ্ষ্ট হৈছে আপোনালোকৰ ফৰেষ্ট গ্ৰেড 1 আৰু ফৰেষ্ট গাৰ্ডত আপোনালোকে এপ্লাই কৰিব পাৰিব এতিয়া চাওক আপোনালোকৰ ফৰেষ্ট গ্ৰেড 1ৰ কাৰণে বেচেলৰ লাগে আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে হাই ছেকেণ্ডেৰী লাগে এতিয়া আপোনালোকক সেইটো কোৱালিফিকেশ্যন লৈ এই দুইটাতহে এপ্লাই কৰিব পাৰিব এতিয়া আমি ইয়াত কি কৰিব লাগিব সেভ এণ্ড নেক্সট কৰিব লাগে দেখিছে আপোনালোক সুন্দৰভাৱে লিখা আছে সেভ এণ্ড নেক্সট এই সেভ এণ্ড নেক্সটত গৈ আমি ইয়াত ক্লিক কৰিম এতিয়া আমি ইয়াত সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াত আহি গ'ল আপোনালোকৰ এতিয়া চাই লওক সুন্দৰভাৱে ইয়াত এটা লিখিছে কেণ্ডিডেট কেন এপ্লাই ফৰ মাল্টিপল চইচ আমি ইয়াত এটা চইচ কৰি ল'ব লাগে এইটো সৰি মই এটা মিষ্টেক হৈছে মই চইচ কৰা নাছিলোঁ চিলেক্ট কৰিব লাগে চিলেক্ট কৰি ল'ব লাগিছিলে ফাৰ্ষ্ট ফেজ ছেকেণ্ড ফেজ এতিয়া আমি ইয়াতে এটা চিলেক্ট কৰি ল'ব লাগে ফাৰ্ষ্ট ফেজ আৰু ছেকেণ্ড ফেজ ফাৰ্ষ্ট ফেজ আমি এইফালে ফৰেষ্ট গাৰ্ড 1 দিছোঁ ছেকেণ্ড ফেজ আমি ফৰেষ্ট গাৰ্ড দিছোঁ এতিয়া আমি সেভ এণ্ড নেক্সট এতিয়াহে কৰিব লাগিব এতিয়া আমি ইয়াত ধুনীয়াকৈ গৈ পেলাই সেভ এণ্ড নেক্সটত যাব লাগিব সেভ এণ্ড নেক্সট যাওঁ সেভ এণ্ড নেক্সটত যোৱাৰ লগে লগে আপোনালোকে ইয়াত এতিয়া প্ৰিফাৰেঞ্চ চিলেক্ট কৰিব লাগিব আপোনালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কোনটো দিয়ে আৰু ছেকেণ্ড প্ৰিফাৰেঞ্চ কোনটো দিয়ে ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰি ফৰেষ্টাৰ গ্ৰেড ফাৰ্ষ্ট 1ত মই দিছোঁ এইটো ফাৰ্ষ্টৰ প্ৰিফাৰেঞ্চ আৰু ছেকেণ্ডটো মই দিম ফৰেষ্ট গাৰ্ডত তাৰপিছত এতিয়া আপোনালোকে সুন্দৰভাৱে দেখিছে ইয়াত ধুনীয়াকৈ লিখা আছে সেভ এণ্ড নেক্সট সৰি অলপ মোৰ প্ৰব্লেম এটা হৈ আছে চ' মই অলপ অসুস্থ হৈ আছোঁ তথাপিও আপোনালোকৰ আগত এই ভিডিঅ'টো আনিছোঁ আপোনালোকে চাই যাওক সেভ এণ্ড নেক্সট আছে সেভ এণ্ড নেক্সটত আপোনালোকে সুন্দৰভাৱে আকৌ ক্লিক কৰি ল'ব এনেকৈ সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আকৌ এইদৰে এটা ইণ্টাৰফেচ খোলা খাইছে চাওক ইণ্টাৰফেচত আপোনালোকৰ নাম চামবিলাক আহি গৈছে আৰু ইয়াত এতিয়া আপোনালোকৰ ফাদাৰ্ছ নেম দিব লাগিব মাদাৰ্ছ নেম দিব লাগিব আপোনালোকৰ ডেট অফ বাৰ্থ দিব লাগিব আৰু সকলোবোৰ আপোনালোকে ইয়াতে ভৰাই যাব লাগিব চাওক এতিয়া আপোনালোকে এইদৰে ইয়াত আপোনালোকে পাৰ্মানেণ্ট এড্ৰেছটো দিব লাগিব তাৰপাছত আপোনালোকে ডিষ্ট্ৰিক্ট দিব লাগিব আপোনালোকৰ পুলিচ ষ্টেচন আৰু পিন কোডটো দি ল'ব লাগিব চাওক আপোনালোকে ইয়াত পাৰ্চনেল ইনফৰমেশ্যন আছে পাৰ্চনেল ইনফৰমেশ্যনত আপোনালোকৰ নামটো দিয়া থাকিব আপোনালোকে দি ল'ব পাৰে আপোনালোকৰ অট'মেটিক আহিবই আৰু লগতে ফাদাৰ্ছ নেমটো আপোনালোকে লিখি ল'ব লাগিব ইয়াত মাদাৰ্ছ নেমটো লিখি ল'ব লাগিব আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰটো ইয়াত আপোনালোকে লিখি ল'ব লাগিব ইয়াত আপোনালোকৰ কাষ্ট থাকিব আৰু জেণ্ডাৰ থাকিব আপোনালোকে এইকেইটা ধুনীয়াকৈ চিলেক্ট কৰি ল'ব চাওক আপোনালোকে তাৰপাছত ইয়াত লিখিব লাগিব আপোনালোকৰ জেণ্ডাৰটো কাষ্টটো ডেট অফ বাৰ্থ লিখিব নেশ্যনেলিটি লিখিব লাগিব ইয়াতে চাই যাওক আপোনালোক নেক্সট আপোনালোকে লিখিব ইয়াতে ৰিলিজন আছে তাৰপাছত ইমেইল এড্ৰেছটো আপোনালোকে সুন্দৰভাৱে লিখি দিব আহক আমি তাৰ পিছৰ তাৰপাছত আপোনালোকে ইয়াতে ইমেইল এড্ৰেছটো লিখিব লগতে ফোন নম্বৰ এটা লাগিব আৰু এডিশ্যনেল ফোন নম্বৰ এটা আপোনালোকে যদি দিব বিচাৰে দি দিব যদি দিব বিচৰা নাই তেতিয়া নিদিলেও হৈ যাব ঠিক আছে এতিয়া আমি কণ্টেক্ট ইনফৰমেশ্যন অলপ আগত আপোনালোকক দেখাই দিছিলোঁ মই তাৰ লগতে এতিয়া আকৌ আপোনালোকে চাব আৰু কেইটামান ইয়াত আমি ফিল আপ কৰিব লাগিব আমি তলত স্ক্ৰল ডাউন কৰোঁ আহক এতিয়া আপোনালোকে ইয়াত কণ্টেক্ট ইনফৰমেশ্যনত লিখিব লাগিব আপোনালোকে পাৰ্মানেণ্ট এড্ৰেছ তাৰপাছত আপোনালোকে লিখিব লাগিব তাতে দিয়া আছে পাৰ্মানেণ্ট এড্ৰেছ আপোনালোকৰ ভিলেজ দি দিব আপোনালোকৰ পোষ্ট অফিচ লিখি দিব তাৰপাছত আপোনালোকৰ ইয়াত আহি গ'ল আপোনালোকৰ ডিষ্ট্ৰিক্টটো লিখি দিব কোন ডিষ্ট্ৰিক্টৰ হয় আপোনালোক থাৰ্ডত আপোনালোকৰ পুলিচ ষ্টেচন দি দিব ইয়াত আপোনালোকৰ পুলিচ ষ্টেচন যিটো হয় সেইটো আপোনালোকে ক্লিক কৰি দিব লগতে পিন কোড আপোনালোকে দি দিব ইয়াতে পিন কোডটো দিয়াৰ লগে লগে আপোনালোকে ইয়াত আহিব সৰু সৰুটো দেখিছেনে আপোনাৰ ইয়াত লিখা আছে কৰেছপণ্ডেণ্ট এড্ৰেছ যদি আপোনালোকৰ ইয়াৰ কৰেছপণ্ডেণ্ট এড্ৰেছটো পাৰ্মানেণ্ট এড্ৰেছৰ লগত ছেইম হয় তেন্তে আপোনালোকে ইয়াত ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ এই তলৰকেইটা অট'মেটিক ফিল হৈ যাব আহক এতিয়া আমি স্ক্ৰল ডাউন কৰি তাৰ তলত কি কৰিব লাগে আমি চাই লওঁ ধুনীয়াকৈ সুন্দৰভাৱে আমি চাই লওঁ এয়া চাওক আমি ইয়াত যেতিয়া ছেম এজ পাৰ্মানেণ্ট এড্ৰেছ কৰেছপণ্ডেঞ্চ এড্ৰেছত আমি চুই দিয়াৰ লগে লগে আমাৰ এইখিনি অট'মেটিক ফিল হৈ গ'ল ফিল হৈ যোৱাৰ পাছত এতিয়া আমি ইয়াত কি কৰিব লাগিব সেভ এণ্ড নেক্সটত আমি ক্লিক কৰিব লাগিব তলত আমাৰ ধুনীয়াকৈ লিখা আছে আপুনি চাই লওক ক্লিক কৰি পেলাই আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব ইয়াতে লিখা আছে দেখিছে আপোনালোকে সেভ এণ্ড নেক্সট ইয়াতে আপোনালোকে সুন্দৰভাৱে ক্লিক কৰি ল'ব ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ 4 নম্বৰ ষ্টেপটো আহিব 4 নম্বৰ ষ্টেপত আপোনালোকৰ ইয়াত লিখা থাকিব আপোনালোকৰ
কোৱালিফিকেশ্যন আৰু ডিপাৰ্টমেণ্ট আৰু আপোনালোকৰ কলেজ নেম আৰু আপোনালোকৰ ইয়াত টোটেল পাৰ্চেণ্টেজ কিমান। ঠিক আছে, এতিয়া আপোনালোকৰ যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰি ইয়াত হায়াৰ ছেকেণ্ডেৰী হৈ দিব লাগিব। যদি আপোনালোক মেট্ৰিক পাছৰ হয় তেতিয়া মেট্ৰিক পাছৰ দিব। আপোনালোক যদি গ্ৰেজুৱেট হয় তেতিয়া গ্ৰেজুৱেট। মই ইয়াত গ্ৰেজুৱেশ্যনৰ মই দি থৈছোঁ। এতিয়া মই গ্ৰেজুৱেশ্যনৰ ডিপাৰ্টমেণ্টটো ইয়াতে ক্লিক কৰি চাম। আমি ইয়াতে বি এৰ পৰা কৰিছোঁ, চ' বি এ দিম। এতিয়া কলেজ নেম ইয়াত দিব লাগিব। কলেজ নেমটো আপোনালোকে সুন্দৰভাৱে টাইপ কৰি ল'ব। ইয়াতে মোৰ কলেজৰ নেম আছিলে আপোনাৰ ADP কলেজ টাইপ কৰিছোঁ। এতিয়া আমি তলটোত যাম আকৌ সুন্দৰভাৱে। আমি ইয়াত ধুনীয়াকৈ লিখি দিলোঁ। পাৰ্চেণ্টেজ আছিলে কিমান, ইয়াত ধুনীয়াকৈ লিখি দিয়া হ'ল। এতিয়া আমি ইয়াত ছেভ কৰিম ল'ম। আমি ইয়াত দেখিছে আপোনালোক সৰু সৰুটো লিখা আছে সুন্দৰভাৱে। ইয়াতে আমি ছেভটো কৰি ল'ব লাগিব। ঠিক আছে, আমি এতিয়া ছেভটো কৰি লৈছোঁ। ছেভ কৰাৰ লগে লগে আমাৰ ইয়াত এতিয়া আহি গ'ল 6 নম্বৰ ষ্টেপ। 6 নম্বৰ ষ্টেপত আমি কি কৰিব লাগিব, NCC চাৰ্টিফিকেট আছে নেকি প্ৰথমে আমাক সুধিছে। যদি আপোনালোকৰ NCC চাৰ্টিফিকেট আছে আপোনালোকে তাত সুন্দৰভাৱে ইয়াছত আপোনালোকে ক্লিক কৰক। যদি নাই আপোনালোকে নোত ক্লিক কৰক। এতিয়া ইয়াত মোৰ আপোনালোকৰ এই NCC চাৰ্টিফিকেট নাই, যিহেতু মই ইয়াত নো দিম। এতিয়া আহক আমাৰ ডকুমেণ্ট টাইপ। আপোনালোকে কি ডকুমেণ্ট আপলোড কৰিব লাগিব ইয়াতে আপোনালোকে চিলেক্ট কৰি ল'ব লাগিব। ইয়াতে চিলেক্টত আমি বটনত ক্লিক কৰি দিলোঁ। চিলেক্ট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এতিয়া মোৰ ইয়াত NCC চাৰ্টিফিকেট নাই, যিহেতু মই ইয়াত কি নো দিম। নো দিয়াৰ লগে লগে আমাৰ ডকুমেণ্ট টাইপ আমি এইকেইটা একো আপলোড কৰিব দৰকাৰ নাই, কাৰণ আমাৰ NCCৰ বিষয়েহে ইয়াত আমি কৰিব লাগিব। ইয়াত আছে ওপৰত চাই লওক, আপোনাক ধুনীয়াকৈ লিখা আছে এইটো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ সকলৰ কাৰণেহে। এতিয়া আমাৰ চাওঁ 2 নম্বৰতে কি আছে, ডু ইউ হেভ হোম গাৰ্ড চাৰ্টিফিকেট। আপোনালোকৰ হোম গাৰ্ড চাৰ্টিফিকেট আছে নেকি? যদি আছে আপোনালোকে ইয়েছ দি পেলাই ইয়াতে আপোনালোকে ডকুমেণ্ট টাইপটো ক্লিক কৰি পেলাই আপোনালোকে তাৰ পৰা ডকুমেণ্ট ফাইল এটা আপলোড কৰি দিব। এতিয়া মই ইয়াত মই এতিয়া হোম গাৰ্ডৰ চাৰ্টিফিকেট নাই, যিহেতু মই ইয়াত নো দিম। নো দিয়াৰ লগে লগে আমি আকৌ ইয়াত এইখিনি ফৰ্ম ফিল আপ কৰিব নালাগে এই বাকচকেইটাত। এতিয়া আপোনালোকৰ 3 নম্বৰ আহি গ'ল, ডু ইউ হেভ স্পৰ্টছ চাৰ্টিফিকেট। আপোনালোকৰ যদি স্পৰ্টছ চাৰ্টিফিকেট আছে আপোনালোকে ইয়েছ দিব। ইয়েছ দি পেলাই আপোনালোকে ডকুমেণ্ট টাইপ ইয়াত চিলেক্ট কৰি পেলাই আপলোড ডকুমেণ্ট কৰি ল'ব ইয়াতে। এতিয়া মোৰ ইয়াত নাই, যিহেতু মই ইয়াত নো দিম। এতিয়া চাওক ইয়াত কেনেকৈ, এতিয়া আমি ডু ইউ হেভ কম্পিউটাৰ কোৰ্ছ ডিগ্ৰী। আপোনালোকৰ কম্পিউটাৰ কোৰ্ছ আছে নেকি ডিগ্ৰীৰ ফালৰ পৰা? এতিয়া যদি আছে আপোনালোকে ইয়েছ দিয়ক, যদি নাই আপোনালোকে নো দিয়ক। এতিয়া চাওক মোৰ ইয়াত আছে, যিহেতু মই ইয়াত আপোনালোকৰ এতিয়া ইয়েছ দিম। এতিয়া ইয়েছ দিয়াৰ লগে লগে ইয়াত আহি গ'ল ডকুমেণ্ট টাইপ, কোনখন ডকুমেণ্ট আপলোড কৰিম ইয়াত আহি গ'ল। এতিয়া মই ইয়াত কোনটো দিম, মোৰ 1 year ডিপ্ল'মা আছে, যিহেতু মই ইয়াত 1ত ক্লিক কৰিম। চাই লওক, প্ৰথমে আপোনালোকৰ মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন আছে, বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন আছে, 2 year ডিপ্ল'মা ইন কম্পিউটাৰ আছে আৰু 1 year ডিপ্ল'মা ইন কম্পিউটাৰ। মই এতিয়া 1 year ডিপ্ল'মা আছে কাৰণে মই 1 year ডিপ্ল'মাত ক্লিক কৰিম। এতিয়া এইদৰে ক্লিক কৰাৰ পাছত ইয়াতে সুন্দৰভাৱে এতিয়া আমি এই ব্ৰ'জত গৈ পেলাই চাই লওক, এই ব্ৰ'জটো যে আছে এই ব্ৰ'জত গৈ পেলাই আমি সুন্দৰভাৱে ক্লিক কৰি আমি ফাইলটো আমি আপলোড কৰি ল'ব লাগিব। ঠিক আছে, আমি এতিয়া সেই ফাইলটো আপলোড কৰিম। চাই লওক ইয়াতে মই এতিয়া আপোনালোকৰ 1 year ডিপ্ল'মা কম্পিউটাৰ চাৰ্টিফিকেটখন মই আপলোড কৰিলোঁ। আৰু আপোনালোকৰ এই ফাইলটো 250 KB ভিতৰত আপোনালোকে ইয়াতে স্কেন কৰি ল'ব। আপোনালোকে 250 KB ভিতৰত স্কেন কৰি আপোনালোকে ডকুমেণ্টটো ছেভ কৰি ল'ব। ছেভ কৰি লৈ ইয়াত সুন্দৰভাৱে এনেকৈ আপলোড কৰি দিব। তাৰপিছত এতিয়া কৈছে ডু ইউ হেভ এনি ৱৰ্ক এক্সপিৰিয়েঞ্চ ইন ফৰেষ্ট ডিপাৰ্টমেণ্ট। ইয়াতে কৈছে আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কিবা আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে নেকি? যদি আছে আপোনালোকে ইয়েছ কৰক, আৰু যদি নাই আপোনালোকে নো কৰক। এতিয়া মোৰ যিহেতু নাই, মই ইয়াত কি কৰিম, নো কৰিম। নো কৰাৰ লগে লগে ইয়াত আমি এতিয়া বাকচকেইটা পুনৰ আমি ফিল আপ কৰিব নালাগে। আহক এতিয়া আমি ছেভ এণ্ড নেক্সটত ক্লিক কৰিম। আহক ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে আমাৰ এতিয়া 7 নম্বৰটোত আহিব। 6 নম্বৰ ষ্টেপত আহিব। এতিয়া এজ প্ৰুফৰ কাৰণে এটা ডকুমেণ্ট আপলোড কৰিব লাগিব। তাৰপিছত আপোনালোকৰ ডকুমেণ্ট টাইপটো কি হয় আপোনালোকে দিব লাগিব ইয়াত। এতিয়া ডকুমেণ্ট টাইপটো এজৰ কাৰণে মই দিম আপোনালোকৰ ইয়াত। ডকুমেণ্ট টাইপৰ কাৰণে মই আপোনালোকৰ ইয়াতে এতিয়া আপোনালোকৰ যদি আছে এডমিট কাৰ্ড, আপোনালোকে এডমিট কাৰ্ড দিব পাৰে মেট্ৰিকৰ, নাইবা আপোনালোকে SSLC চাৰ্টিফিকেটখন দিলেও হ'ব। আহক আমি এতিয়া ডকুমেণ্টটো আমি আপলোড কৰোঁ। চাওক আমি ইয়াতে সকলোবোৰ ডকুমেণ্ট এইদৰে আপলোড কৰি দিলোঁ। চাই লওক ডকুমেণ্ট টাইপ আপোনালোকে এজ প্ৰুফৰ কাৰণে আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ডখন দি দিব। আৰু লগতে ডকুমেণ্ট টাইপ আপোনাৰ ছেকেণ্ডটো হৈছে কোৱালিফিকেশ্যন চাৰ্টিফিকেট। আপোনালোকে যিটো আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন লিখিছিলে তাত আপোনালোকে সেইখন আপলোড কৰি দিব। আৰু আপোনালোকে এটা কথা সুন্দৰ কৰি মন কৰি ৰাখিব যে সকলোবোৰ ডকুমেণ্ট আপোনালোকৰ 250 KB ভিতৰত হ'ব লাগিব। তাৰপিছত আহক পিছৰ ডকুমেণ্টটো আপোনাৰ কি কৈছে, ফটোখন আপোনালোকৰ 200 KB ভিতৰত হ'ব লাগিব। আৰু সেইখন ফটো আপোনালোকৰ বেকগ্ৰাউণ্ডটো আপোনালোকৰ হোৱাইট কৰি ল'ব। আৰু নেক্সটটো আহি গ'ল আপোনালোকৰ ডকুমেণ্ট টাইপ আহিছে, এইটো আপোনালোকৰ ছিগনেচাৰটো আপোনালোকৰ 100 KB ভিতৰত হ'ব লাগিব। আপোনালোকে সুন্দৰভাৱে ফাইলত গৈ পেলাই এপ্লাই কৰি ল'ব আৰু সকলোবোৰ আপোনালোকৰ স্কেন কৰি ৰাখিব।
এতিয়া চাওক আপোনালোকৰ ডকুমেণ্ট টাইপ আহি গ'ল কাষ্ট চাৰ্টিফিকেট আপোনালোকে স্কেন কৰি 250 KB ভিতৰত আপোনালোকে কৰি ল'ব। তাৰপিছত এতিয়া আপোনালোকৰ আহি গ'ল এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখনো আপোনালোকে সুন্দৰভাৱে এনেকৈ আপলোড কৰি ল'ব লাগিব স্কেন কৰি 250 KB ভিতৰত। আহক এতিয়া আমি ইয়াৰ তলত দেখা পাইছে আপোনালোক নিশ্চয় ছেভ এণ্ড প্ৰিভিউ আছে, সেই ছেভ এণ্ড প্ৰিভিউত আপোনালোকে ক্লিক কৰি ল'ব লাগিব। আহক আমি ইয়াত ক্লিক কৰি লৈছোঁ। অলপ সময় ল'ব। এতিয়া আমাৰ এই বস্তুকেইটা আমাৰ এতিয়া এই ফৰ্মখন এপ্লাই হৈ গৈছে। আমি এনেকৈ এতিয়া এপ্লাইটো আমি চাই ল'ম সুন্দৰভাৱে, আপোনালোকে চাই লওক। আৰু সকলোবোৰ যদি কিবা আপোনালোকৰ ভুল আছে আপোনালোকে সুন্দৰভাৱে এনেকৈ চাই ল'ব প্ৰথমৰ পৰা লাষ্টলৈকে। তাৰপিছত আপোনালোকে কেনেকৈ প্ৰিণ্ট আউট কৰিব মই সকলোবোৰ দেখাই আছোঁ আপোনালোকক, চাই যাওক আপোনালোক। ইয়াতে মই এতিয়া আপোনালোকৰ ইয়াত সকলোবোৰ মই চাই ল'লোঁ, মোৰ সকলোবোৰ ঠিকেই আছে। তাৰপিছত এতিয়া আপোনালোকৰ তলৰফালে আছে ডিক্লেৰেশ্যন লিখা আছে। এতিয়া আপোনালোক এইটোৰ কাৰণে আপোনালোকে যদি কিবা মিছবিহেভ কৰিছে তেতিয়া আপোনালোকক এইটো আপোনালোকক ক্ৰাইমৰ ফালৰ পৰা দূষিত কৰা হ'ব আৰু আপোনালোকক যিকোনো শাস্তি দিলে আপোনালোকে মানি ল'ব লাগিব বুলি ইয়াত ডিক্লেৰেশ্যনত লিখা আছে। তাৰপিছত এতিয়া আপোনালোকে ইয়াত ফাইনেল ছাবমিট এটা কৰি ল'ব লাগিব। সেই ছাবমিট কৰাৰ আগত আপোনালোকে সুন্দৰভাৱে এবাৰ চাই লওক ওপৰৰ পৰা তললৈকে, যদি কিবা আপোনালোকৰ ভুল হৈ আছে আপোনালোকে এডিট কৰিব পাৰিব। আৰু যদি আপোনালোকে এতিয়া ছাবমিট কৰি দিয়ে আপোনালোকে পিছত আকৌ কেতিয়াও আপোনালোকে শুধৰণি কৰিব নোৱাৰিব। এতিয়া মোৰ সকলোবোৰ ঠিক আছে কাৰণে মই ইয়াতে ছাবমিট কৰিম। চাই লওক ছাবমিটৰ ক্লিকটো আপোনালোকে নিশ্চয় দেখিছে নীলা বাকচটোৰ ভিতৰত সোমাই আছে। এতিয়া ইয়াতে গৈ মই আপোনালোকক ছাবমিট কৰি দিম। ছাবমিট কৰাৰ আগত আপোনালোকে কৈছে ফাইনেল ছাবমিট কৰিম নে নকৰিম সুধিছে। এতিয়া আমি ইয়াতে ফাইনেল ছাবমিটটো কৰি দিছোঁ। ঠিক আছে, ফাইনেল ছাবমিট কৰাৰ লগে আমাৰ ইয়াত অট'মেটিক এটা পেজ খোলা খাই যাব। এই পেজটোত আপোনালোকৰ এতিয়া আহিছে এটা OTP যাব, সেই OTPটো আমি কৈ দিব লাগিব। আমাৰ OTPটো টাইম আছে, সেই টাইমটো আমি কভাৰ কৰি পেলাই OTPটো আমি ইয়াত টাইপ কৰিব লাগিব। ঠিক আছে, আমি OTPটো টাইপ কৰি লওঁ। ইয়াতে মই মোৰ OTPটো কৰি ল'লোঁ। এতিয়া মই ইয়াতে চেণ্ড কৰি দিম, চাই লওক আপোনালোকে। ছাবমিট কৰি দিম, ছাবমিট কৰি দিলোঁ। ছাবমিট কৰাৰ লগে লগে ইয়াতে আমি এটা ইণ্টাৰফেচ পাম আৰু আপোনালোকে গৈ পেলাই এতিয়া ইয়াত আপোনালোকৰ ডাছবৰ্ডটো ওলাইছে। ডাছবৰ্ডটো ওলোৱাৰ পিছত আপোনালোকে ইয়াতে সুন্দৰভাৱে কৈ দেখিছে ইয়াতে লিখা আছে পাৰ্টিকুলাৰ এপ্লিকেশ্যন ফৰ্ম আৰু এপ্লাই আছে একশ্যনত আপোনালোকে ডাউনলোড কৰি দিব। ডাউনলোড কৰাৰ লগে লগে আপোনালোকৰ এটা PDF ফাইল আহি যাব। PDF ফাইলত গৈ আপোনালোকে সুন্দৰভাৱে সেইটো ছেভ কৰি ৰাখি থৈ দিব আৰু তাতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম সকলোবোৰ পাই যাব। এতিয়া চাওক আমাৰ ভিডিঅ'টো আমি ইয়াতে ৰাখিলোঁ। আৰু যদি আপোনালোকৰ কিবা সুধিবলগীয়া থাকে আপোনালোকে মোক কমেণ্ট কৰিব, মই আপোনালোকক নিশ্চয় জনাম। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। থেংক ইউ, ধন্যবাদ। আৰু মোৰ চেনেলটো পাই থাকিবলৈ আপোনালোকে ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ, বাই।